কিন্তু কিয় ৰঙা ঘৰৰ আলহী হল প্ৰেমিক যুগল। সঁচাকৈ প্ৰেমে নামানে বয়সৰ সীমা, প্ৰেমে মাথো জানে প্ৰেমৰ ঠিকনা। পইচা যেতিয়া হয় আৰু ছাৰ, তেনেকৈ নহয় বুলি কম, এতিয়া ভনীয়েকে যেতিয়া সদায় চাচপি কৰি থাকে। নহয় আপুনি ভাল পায় নে নাপায়? পাওঁ ছাৰ। আপুনি ভাল পায়? কিমান দিন ভাল পাই আছে আপোনালোকে? সেই দুবছৰে আৰু। ঘটনা কামপুৰৰ বৰহোলাৰ। প্ৰেমিক যুগলৰ বাবে সৃষ্টি হয় নিশা উত্তেজনাৰ। দুবছৰীয়া প্ৰেমৰ অন্তত ৰঙা ঘড়ীৰ শেষ আশ্ৰয় হ'ল এইহাল প্ৰেমিক যুগলৰ। কামপুৰ থানাৰ অন্তৰ্গত কঠিয়াতলী পহৰা চকীৰ বৰহোলা গাঁৱত ঘটিছে এই ঘটনা। নিজৰ পত্নীক এৰি নিজ বোৱাৰীৰ প্ৰেমত মচগুল এজন শহুৰ। এই প্ৰেম কাহিনীক লৈয়ে ঘৰখনত সদায় চলে কুৰুক্ষেত্ৰ। 62 বছৰীয়া শহুৰ বিজয় ডেকা আৰু 35 বছৰীয়া বোৱাৰীৰ প্ৰেম কাহিনীয়ে বিশেষ চৰ্চা লাভ কৰিছে অঞ্চলটোত। উল্লেখ্য যে 7 বছৰৰ পূৰ্বে মৃত্যু হৈছিল বিজয় ডেকাৰ পুত্ৰৰ। তাৰ পাছতেই বোৱাৰীৰ প্ৰেমত পৰি শহুৰেকে নিজৰ কৰি লোৱাৰ মন মেলে। শেহতীয়াভাৱে বিজয় ডেকাই প্ৰেমিকাৰূপী বোৱাৰীক লগত লৈ ৰহাৰ দেওবালিৰ বোৱাৰীগৰাকীৰ পিতৃ গৃহত ৰাস চাবলৈ গৈছিল। ইয়াৰ পিছে পিছে সেই ঠাইত ওলালগৈ বিজয়ৰ পত্নীও। পত্নীক দেখি হতবাক হৈ পৰে বিজয় ডেকা আৰু পলায়ন কৰে। পিছত বৃহস্পতিবাৰৰ সন্ধ্যাৰ ভাগত নিজ পত্নী আৰু জীয়ৰীৰ খবৰৰ ভিত্তিত শহুৰ আৰু প্ৰেমিকা বোৱাৰীক কঠিয়াতলী আৰক্ষীয়ে আটক কৰি থানালৈ লৈ আহে। আজি 5 বছৰ ধৰি পেলাই মই এখন ঘৰত আজিলৈকে ভৰি দিয়া নাই। এখন ঘৰত মই আজি 5 বছৰ ধৰি মই আজিলৈকে ভৰি দিয়া নাই, আজি ভৰি দিছো। আজি কি হৈছিলে? আজি কি হৈছিলে মানে যোৱাকালিৰ পৰা মায়ে ফোন কৰি আছে, বোলে এনেকুৱা তেনেকুৱা হৈ আছে, দেওবাৰ দিনাখনে দেউতাই বোলে ৰাসলৈ গ'ল, ৰাস চাবলৈ গৈছে বুলি কৈছে দেওবালিত। যোৱাৰ পিছত মই বোলো নহয় দে, গাড়ী মটৰ আছে, কৈছে নহয় বোলে দেওবাৰীলৈ গৈছে, গাড়ী গেৰেজত থৈ দেওবাৰী বোলে বজাৰ হাতে কৰি পেলাই বোলে আৰু নগৈ সৈতে তাত আছেগৈ। যোৱাকালি বুধবাৰ দিনাখন গৈ পেলাই মায়ে তাতে ধৰিলেগৈ। তো ধোৱাৰ পিছত ডেনে ডেনে বোলে পলাল। পলোৱাৰ পিছত আজি আহি পেলাই মায়ৰ লগত নবৈ পুৰা মানে অত্যাচাৰ কৰিছে আৰু কৈছে বোলে ঘৰৰ পৰা ওলাব লাগিব, তহঁতক কাটিম, তোক মাৰিম, তেনেকৈ কৈ মেলি থকাৰ পিছতে দেখোন আৰু দেউতাই গাড়ী লৈ আহি আৰু মানে সোধ পোছ নাই, পুৰা একদম লাখতি লৈ পেলাই মাৰিবলৈকে পুৰা দৌৰালৈ খোৱা আছে। ভণ্টি আছিলে, ভণ্টিকো দৌৰাইছে। সেই দৌৰাই কৰিলে মাৰ হাতত মানে থাকিব নাই, ডাইৰেক্ট মানে মোলৈ ফোন কৰিলে বোলে এনেকুৱা তেনেকুৱা। মই বোলো যদি এনেকৈ হৈ আছে যদি ডাইৰেক্ট বোলো থানালৈ যা, থানাত গৈ বোলো এজহাৰ দে, এজহাৰ দে বোলো যি আছে বোলো দেখা যাব। তাৰপিছত গ'ল, গৈ পেলাই আনিলেগৈ, আনি কৰি লৈ পেলাই ধৰি পেলাই নিলে। বোৱাৰীজনীৰ লগত মানে শহুৰকৰ লগত মানে হেৰি আছে, ভাল পোৱা পুই। আজি 5 বছৰ হ'ল, 5 বছৰৰ পিছত মানে এতিয়া মোক মানে মাত হেৰি মাতবোল নকৰে একো, 500 টকা এটা দিব, দি পেলাই 19 দিন 20 দিন ঘৰলৈ নাহে। নাহি পেলাই লৈ পেলাই সি বাহিৰে বাহিৰে বোৱাৰীক যলৈকে যায়, বোৱাৰীৰ লগত পোকৰ পোকৰ সি ঘূৰি ফুৰে। কাৰ কথা কৈ আছে? আপুনি নিজৰ স্বামীৰ কথা কৈ আছে? মোৰ নিজৰ স্বামীৰ কথা কৈ আছোঁ। আৰু মোৰ বেমাৰ হ'লেও একো নেবাতে, আকৌ কিবা এটা হৈ থাকিলেও সি একোৱে নুসুধে মানে। সি মানে দেও বোৱাৰীৰ ঘৰলৈ যদি হেৰিয়া বোৱাৰীকে যাওঁ বুলি কয়, 400-500 টকা দি থৈ যাব, গৈ পেলাই সি তাতে সোমাই থাকিব। বোৱাৰীক যদি 10 দিন নাহে, সিও 10 দিনে তাত থাকিব। মোক টকা পইচা 1 টকাও নিদিয়ে টকা পইচা হাতত। আজি আজি কি হৈছিলে? আজি কি হৈছিলে মানে দেওবাৰ দিনাখন মানে বোৱাৰীক মানে ৰাস চাবলৈ গৈছিলে দেওবালি। ৰাস চাবলৈ যোৱাৰ কাৰণে দেওবাৰ দিনাখন সেই শহুৰকো মানে মোৰ হাজবেণ্ডটো বোৱাৰীকৰ লগত মানে বজাৰ চজাৰ কৰি লাল চাল কিনি মাছে মাংসই কিনি তাত লৈ গৈছে। লৈ তাত খাই বৈ পূৰা এনজয় এনজয় কৰি পেলাই মই তাৰপৰা মানুহ এজনে মোক ক'লে, কৈছে আপোনালোকে বুঢ়া ইয়াত আহি আছে, আপুনি গম পায়নে নাপায়। তাৰপৰা তেতিয়া মই পিছদিনাখন মই গ'লোঁ তালৈ। তালৈ যাওঁতেনে বুঢ়া ডেনে ডেনে পলাইছে, মই নেপালোঁগৈ তাত গৈ পেলাই। তাৰপৰা ওচৰৰ ল'ৰা এটাই কৈছে, 15 বছৰীয়া ল'ৰা এটাই কৈছে বোলে কাকা বোলে পৰহি দিনাখনে আহিছে, এতিয়া বোলে হেৰি আপুনি অহা গম পাই পেলাই পলাইছে বোলে ডেনে ডেনে বোলে। কামপুৰৰ পৰা ইকৰামুল ইছলামৰ ৰিপৰ্ট, আছাম এক্সপ্ৰেছ 24।